नमस्कार आपुनी चाय आछे बियोलिर हेडलाइन्स मैं जयंत माधव गोस्वामी कामरूपर बेजेरात एगराकी नार्सर रहस्यजनक मृत्यु सरकारी आवासगृह चिप लै थका अवस्था उद्धार करा हय नार्सगराकीर मृतदेह मृत नार्सगराकीर नाम हीरामणि राजवंशी बेजेरा सामूहिक स्वास्थ्य केन्द्रत कर्मरत आछिल नार्सगराकी प्रेमजनित कारणत नार्सगराकीये आत्महत्या करार सन्देह करा हैछे कामरूपर बेजेरात नार्सर रहस्यजनक मृत्युर घटना बाहेटा चारिआलिर समीपर बेजेरात एक घटना संघटित हैछे सरकारी आवासगृह चिप लै थका अवस्थात उद्धार करा हय नार्सगराकीर मृतदेह मृत नार्सगराकीर नाम हीरामणि राजवंशी बेजेरा सामूहिक स्वास्थ्य केन्द्रत कर्मरत आछिल नार्सगराकी प्रेमजनित कारणते नार्सगराकीये आत्महत्या करार सन्देह करा हैछे एक घटनाक केन्द्र करि अंचलटोत तीव्र चाञ्चल्यर विराज करे ছোৱালী আছিলে তাই মানে কোনো মানে বেয়া স্বভাব চরিত্র সেনেকা দেখা নাছিল এটা লড়াক ভাল পোৱা বুলি জানো আৰু কিন্তু তাৰ লগত মাজে মাজে কেতিয়াবা কাজিয়া লাগে আমি কেতিয়াবা সুধো তাক তাইক ফ্ৰীলি কিন্তু তাই ফ্ৰীলি কথাবিলাক নকয় কোনো দিনে সেইকাৰণে কি জানি তাই নিজে নিজে মানে নিজৰ দুখটো মানে হেৰি কৰি চুইচাইড কৰি পেলালে নিজে এনে সম্পৰ্ক এটা আছে বুলি আমি জানো আৰু কিন্তু বিয়া হ'ব বুলিও গম পাইছিলোঁ কিন্তু কি হৈছে আৰু নাজানো আৰু সেইখিনি কলিয়াপুৰৰ কুঁৱৰীটোল গান্ধী খেলপথাৰত অসম গণ পৰিষদৰ জাতীয় ঐক্য সমাৰোহ স্থানীয় বিধায়ক জলসম্পদ বিভাগৰ মন্ত্ৰী অসম গণ পৰিষদ দলৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ গৃহ সমষ্টিত আয়োজন কৰা হয় এই জাতীয় ঐক্য সমাৰোহ এই সমাৰোহত দলৰ সভাপতি তথা মন্ত্ৰী অতুল বৰা মন্ত্ৰী ফণী ফুকন চৌধুৰী সাংস্কৃতিক গোটৰ নেত্ৰী কল্পনা পাটোৱাৰী পৰমানন্দ ৰাজবংশী কমলা কলিতাকে ধৰি জ্যেষ্ঠ কনিষ্ঠসকলে ভালে সংখ্যক দলীয় নেতাই অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে কলিয়াবৰত অগপৰ এই ঐক্য সমাৰোহত বিগত বিধানসভা নিৰ্বাচনত কলিয়াবৰৰ পৰা কেশৱ মহন্তৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰা কংগ্ৰেছৰ প্ৰাৰ্থী বিন্দু গঞ্জু নেতৃত্বত সহস্ৰাধিক কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰে অগপ দলত হাতত হেংদাং লৈ অতুল বৰা আৰু কেশৱ মহন্তই কলিয়াবৰৰ পৰা বজালে নিৰ্বাচনী ৰণডংকা সংসদত কাইলৈ দাখিল হ'ব সাধাৰণ বাজেট কৰোণাৰ বাবে বিধ্বস্ত অৰ্থনীতিৰ মাজতে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে উত্থাপন কৰিব বাজেট অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনত বাজেট বিধ্বস্ত অৰ্থনীতি উদ্ধাৰৰ বাবে জিডিপি 11% বৃদ্ধিৰ লক্ষ্য স্থিৰ কৰা হৈছে বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সাধাৰণ বাজেটত অসমক লৈ বিশেষ পেকেজৰো সম্ভাৱনা আছে চিনেমা হল খুলিবলৈ কেন্দ্ৰীয় চৰকাৰৰ চূড়ান্ত এছ অ' পি চিনেমা হলত 100% দৰ্শকৰ প্ৰৱেশত অনুমতি প্ৰদান চিনেমা হলত মাস্ক আৰু ফেচ কভাৰ লগোৱাটো অৰ্থাৎ মাস্ক পৰিধান কৰাটো বাধ্যতামূলক প্ৰৱেশ পথত কৰিব লাগিব থাৰ্মেল স্ক্ৰিনিং প্ৰৱেশ পথত থাকিব লাগিব ছেনিটাইজাৰৰ ব্যৱস্থা মাল্টিপ্লেক্সত একেলগে কেইবাখনো চিনেমা দেখুৱাব নোৱাৰিব প্ৰতিখন স্ক্ৰীণৰ দৰ্শনীৰ সময় পৃথক পৃথক হ'ব লাগিব প্ৰৱেশ আৰু প্ৰস্থানত দৰ্শকৰ ঠেলা হেঁচা হ'ব নোৱাৰিব সকলো ক্ষেত্ৰতে অনলাইন লেনদেন কৰাৰ নিৰ্দেশ দিয়া হৈছে কাউণ্টাৰৰ পৰিৱৰ্তে আগতীয়া টিকট বুকিঙৰ নিৰ্দেশ দিয়া হৈছে টিকট প্ৰদানৰ সময়ত সকলোৰে ফোন নম্বৰ সংগ্ৰহ কৰিব লাগিব প্ৰতিটো দৰ্শনীৰ পিছত ছেনিটাইজ কৰিব লাগিব চিনেমা হল মানুহৰ সংস্পৰ্শলৈ অহা সকলো বস্তু সঘনাই ছেনিটাইজ কৰিব লাগিব স্বাস্থ্যক লৈ সকলোকে সচেতন হোৱাৰ আহ্বান জনোৱা হৈছে অসুস্থতা অনুভৱ কৰিলে স্বাস্থ্য বিভাগক অৱগত কৰিবলৈ দিয়া হৈছে নিৰ্দেশ চিনেমা হল চৌহদত থু পেলোৱাত কঠোৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে কাজিৰঙাৰ পিছত মানাহত বনকৰ্মীৰ মৃত্যু মানাহ ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ হয় বনকৰ্মীৰ মৃতদেহ পানবাৰী ৰেঞ্জ কাৰ্যালয় চৌহদত উদ্ধাৰ কৰা হয় বনকৰ্মীৰ মৃতদেহ মৃত বনকৰ্মীজনৰ নাম উৎপল বৰ্মন গছত চিপ লোৱা অৱস্থাত উদ্ধাৰ কৰা হয় উৎপল বৰ্মন নামৰ বনকৰ্মীজনৰ মৃতদেহ আৰু এয়া এক পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলি বনাঞ্চলত বন বিভাগৰ এজন কৰ্মী দায়িত্ব সম্পাদন কৰি থকাৰ সময়তে গণৰ অতৰ্কিত আক্ৰমণত প্ৰাণ হেৰুৱায় আৰু ঠিক তেনে সময়তে মানাহতো অনুৰূপ ঘটনা এগৰাকী বনকৰ্মীৰ মৃত্যু অৱশ্যে এয়া এক ৰহস্যজনক মৃত্যু চিপ লৈ থকা অৱস্থাত উদ্ধাৰ কৰা হয় বনকৰ্মীজনৰ মৃতদেহ আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে
আৰু এই সমগ্র ঘটনার আঁৰত ৰহস্যৰ গুণ পাইছে এয়া এক পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগ উত্থাপন কৰিছে নিহত বনকৰ্মীজনৰ পৰিয়ালে। যোৱা কালি মাটি পঠিয়ালে যে এনেকৈ এনেকৈ ডিষ্ট্ৰিক্ট বৰপেটা অফিচত ডাইৰেক্টৰ অফিচত ইনভেষ্টিগেশ্যন এটা কৰিব, সোধপোছ কৰিব, তাতে মাতি দিছে, বাকী সবকে মাতিছে। গ'ল যোৱাৰ পিছত দহটা, ৰাতিপুৱা দহটাৰ পৰা ৰাতি দহটালৈকে তেওঁলোকে ইণ্টাৰগেশ্যন কৰিছে, এনেকৈ কৰিছে, শাৰীৰিকভাৱে এনেকৈ প্ৰচাৰ কৰিছে, পিছফালে এনেকৈ বেটেৰী এনেকৈ মাৰিছে, একদম অকল উভৈ আছে, তাৰমানে ফাটা নাই আৰু কি বস্তুটো, একদম ব্লাডৰ কি হয় লাগি আছে, গোটেই বেয়াকৈ পিটিছে। বিৰিং নাই যাতে এই ঠাণ্ডাত ঘৰলৈ যাওঁ, কালি ৰাতিপুৱা আহিব ৰেঞ্জ অফিচত, কালি আহি যাব, নাই ইয়াৰ ব্যৱস্থা আছে, ইয়াৰ মই ৰেঞ্জত লৈ যাম। ৰেঞ্জাৰে এনেকৈ লৈ আহিল, মোবাইল চোবাইল দিয়া নাই আৰু এনেকৈ তেওঁক লৈ আহিছে। ৰাতিপুৱা ৰেঞ্জাৰে খবৰ দিছে এক্সিডেণ্ট এটা হৈছে, উৎপলৰ এক্সিডেণ্ট হৈছে, আহি পেলাই আহি দেখিলোঁ আমি এইটো হেং কৰা অৱস্থাত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলিত অঘটন, চিগা বন শিবিৰ এলেকাত গণৰ আক্ৰমণত মৃত্যু হয় এজন বনকৰ্মীৰ। মৃত বনকৰ্মীজনৰ নাম মহেশ্বৰ হাজৰিকা। কাজিৰঙা বসা গাঁও নিবাসী বনকৰ্মীজনে দুই সতীৰ্থসহ নিশাৰ কৰ্তব্য সম্পাদন কৰাৰ সময়তেই গণৰ আক্ৰমণৰ বলি হয়। সতীৰ্থ বনকৰ্মীয়ে শূন্যলৈ গুলী চলাই বনকৰ্মী হাজৰিকাক গণৰ কবলৰ পৰা উদ্ধাৰ কৰে যদিও তেতিয়ালৈ মৃত্যু হৈছিল। বোকাখাটৰ শ্বহীদ কমলামেৰি অসামৰিক চিকিৎসালয়ত কাজিৰঙা উদ্যান কৰ্তৃপক্ষে ভৰ্তি কৰে যদিও চিকিৎসকে মৃত ঘোষণা কৰে। পিছত মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে গোলাঘাটলৈ। নটা পোন্ধৰমান বজাত এটা ঘটনা হ'ল আমাৰ অগৰাতলি ৰেঞ্জৰ নজনী কেম্প, চিগা হাইলেণ্ড আছিলে, তেওঁলোকে তাতে ৰেগুলাৰ ডিউটি কৰি থাকে, ইভিনিং ডিউটি। চ' ডিউটি কৰি থকা অৱস্থাতে দুজন ষ্টাফ আছিলে, তেওঁলোকে তেওঁলোকে তেওঁৰ মানে হেৰি হ'ল, ঘৰে খুন্দিয়ালে। তো এতিয়া আমি হস্পিটেল আনিলোঁ, হস্পিটেল অনাৰ পিছত তেওঁক ডিক্লেয়াৰ ডেড, তেওঁক ছিভিয়াৰলি ইঞ্জিয়ৰ্ড হৈছে। আজি পবিত্ৰ মেডাম মেফি, ৰাজ্যৰ ভিন্ন স্থানত মেডাম মেফিৰ আয়োজন, শদিয়াতো মেডাম মেফিৰ বৰ্ণাঢ্য আয়োজন। অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত শদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজন কৰা হৈছে মেডাম মেফিৰ বৰ্ণাঢ্য অনুষ্ঠান। আগবঢ়াইছো তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা গোস্বামীৰ ৰিপৰ্ট। সাংস্কৃতিক সঞ্চালকৰ উদ্যোগত, তাৰ লগতে তিনিচুকীয়া জিলা প্ৰশাসন আৰু শদিয়া সমষ্টিৰ ৰাইজৰ সহায়ত আজি তিনিচুকীয়া জিলাৰ ছপাখোৱা হাই ছেকেণ্ডেৰী খেলপথাৰত আজি মেডাম মেফি উদযাপন কৰা হৈছে। আৰু এই বৃহৎ কাৰ্যসূচী বুলি ক'ব লাগিব, দিনজোৰা কাৰ্যসূচী আজি ইয়াত পালন কৰা হ'ব। আৰু ইয়াৰ মুখ্য অতিথি হিচাপে অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহি উপস্থিত হ'ব। আৰু মই যি ইয়াৰ দৃশ্যসমূহ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ যে এক উদুলি মুদুলি পৰিৱেশ ইয়াতে, কিয়নো টাই আহোমসকলৰ যি পৰম্পৰা ৰক্ষা কৰি আজি মেডাম মেফি ইয়াত পালন কৰা হৈছে ছপাখোৱা খেলপথাৰত শদিয়া সমষ্টিত। আৰু এই মুহূৰ্তত ক'ব লাগিব যে সুন্দৰ পৰিৱেশ আৰু সকলোৱে যিহেতু ক'ব লাগিব টাই আহোমসকলৰ যিটো পূৰ্বপুৰুষক তেওঁলোকে আজি স্মৰণ কৰে, আজি স্মৃতিত আজি তেওঁলোকে এনেদৰে এক সুন্দৰভাৱে মেডাম মেফি ইয়াত তেওঁলোকে উদযাপন কৰিছে। আৰু মোৰ লগত এই মুহূৰ্তত শদিয়া সমষ্টিৰ বিধায়ক গোলিন চিটাদেৱ উপস্থিত আছে। তেওঁৰ পৰা আমি কিছু কথা জানিব বিচাৰিম যে কেনেধৰণৰ তেওঁ আজি ইয়াত আয়োজন কৰিছে বা কি তেওঁলোকে ইয়াত ভাবিছে যে কেনেধৰণে আজি কৰিব, যিটো মুখ্যমন্ত্ৰী অলপ পিছত আহি উপস্থিত হ'ব। আৰু ইয়াৰ যি দৃশ্যভাৱ দেখাবলৈ অনুৰোধ জনাইছোঁ যে কেনেধৰণৰ এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। আৰু এই মুহূৰ্তত যিহেতু আৰু এজন লোক উপস্থিত আছে, আৰু ইয়াৰ পৰা তেওঁৰ পৰা জানিব বিচাৰিম দাদা কি ক'ব এই মুহূৰ্তত আজি কেনেধৰণে পাতিছে। হয়, আজি দিনজোৰা কাৰ্যসূচীৰে মেলা মেফি উদযাপন কৰিছে শদিয়া চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ ফাচিমী বৰগোহাঁই ক্ষেত্ৰত। আৰু ইতিমধ্যে পতাকা উত্তোলন হৈ গৈছে আৰু মৈদাম তপন হৈছে। মৈদাম তপন পাছতে হ'ব আমাৰ নীতি নীতিমতে ধৰ্ম পৰম্পৰা অনুসৰি পূজা হ'ব। পূজাৰ পাছতে আমাৰ মুকলি সভা অনুষ্ঠিত হ'ব আৰু তাৰপিছতে নিশালৈ সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত হ'ব। হয়, এই শদিয়া সমষ্টিৰ বিধায়ক বলিন চিটাদেৱ আমাৰ লগত উপস্থিত আছে। তেওঁৰ পৰা পোনে পোনে যাব বিচাৰিম, তেওঁৰ পৰা জানিব বিচাৰিম যে আজি দিনজোৰা কাৰ্যসূচী যেনে ইয়াতে পালন কৰা হৈছে, দাদা কি ক'ব এই মুহূৰ্তত আজি মেডাম মেফিৰ যিটো মেডাম মেফি, আমি সকলো শদিয়াবাসী ৰাইজ আমি সভাগমান, যিহেতু আমি অসম চৰকাৰৰ ফালৰ পৰা মেডাম মেফি আজি চৰকাৰীভাৱে শদিয়াত পাতিব লোৱাৰ বাবে আজি আমাৰ শদিয়া সকলো শদিয়াবাসী ৰাইজ মানে আনন্দিত হৈছে আৰু ধৰ্মৰ ৰীতি নীতিৰ মতে ইতিমধ্যে কাম কাজ আৰম্ভ হৈছে আৰু আমাৰ প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন হৈ গ'ল।
আৰু তাৰপিছত মাননীয় মুখ্যমন্ত্রী আহি পাব 11:30 তাৰপৰা ইয়াতে এটা সভা লৈ পিনে সভা হ'ব সভাৰ পিছত ৰাতি আৰু আমাৰ কাজাল প্ৰগ্ৰাম আছে কব লাগিব যে ধর্ম রীতি নীতি যে তাই সকলের জন্য মেডাম এফি ইতিমধ্যে পূজা আর্চনা আরম্ভ হয়েছে আর সকল কাম কাজ এটা চলি আছে আর খন্তেক পিছনে যেহেতু এই স্থানত যেহেতু মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল আহি উপস্থিত হব তারপরে যে কার্যসূচী মুকলি সভাখন ইয়াত পতা হয়েছে তারপর দিনজোড়া কার্যসূচী যেহেতু ইয়াতে আয়োজন করা হয়েছে আর গধূলির ভাগত যেহেতু সাংস্কৃতিক সন্ধ্যা পতা হব আর উদুলি বুদুলি পরিবেশ বলে কব লাগবে তিনিচুকীয়া জেলার শদিয়াত ইতিমধ্যে আর বিভিন্ন প্রান্তর ইতিমধ্যে মেডাম এফি পালন করা হয়েছে আর এয়া আছিল তিনিচুকীয়ার দৃশ্য। আৰু এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত টাই আহোমসকলে পৰম্পৰাগতভাৱে পালন কৰিছে ধৰ্মীয় উৎসৱ মে ডাম মে ফি। পৰম্পৰা ৰক্ষা কৰি পূৰ্বপুৰুষক স্মৰণ টাই আহোমসকলৰ। নতবমাৰ চুকাফা নগৰত মে ডাম মে ফিৰ আয়োজন। এয়া নতবমাৰ পৰিৱেশ। বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে মে ডাম মে ফি উপলক্ষে। সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট আগবঢ়াইছোঁ। আজি পবিত্র মেডাম মেফি আর পবিত্র এই মেডাম মেফিক লৈ ইতিমধ্যে দেখিব পাওয়া গৈছে সমগ্র রাজ্যতে বিভিন্ন স্থানত ইতিমধ্যে কার্যসূচী আরম্ভ হয়েছে। আর মই উপস্থিত থাকা এই চুকাফা নগরতো দেখিব পাওয়া গৈছে যে বর্ণাঢ্য কার্যসূচী কেন্দ্রভাবে অনুষ্ঠিত হয়েছে। আর তার দেখিব পাওয়া গৈছে এই কার্যসূচীর অংশস্বরূপে যূর্বপুরুষকল সেই পূর্বপুরুষসক শ্রদ্ধা আর স্মরণ করে এই মুহূর্তত সেই ময়দানত তেখেতসকলে এয়া বন্তি চাকি জ্বলাইছে আর চাকি জ্বলাই তেখেতসকলে প্রার্থনা করেছে যে অনাগত দিনসমূহ সুখ শান্তি সমৃদ্ধিময় হোক। আর তারপর আমি যদি এই গোটাই দিনটির কার্যসূচীর আমি ভাগ জানিব বিচারিম আর ধর্মীয় যিসমূহ দিক আছে সেই দিকসমূহের ক্ষেত্রে আমি কথা পাতিম এই মুহূর্তে আগুয়াই যাম অকমান। আর দেখব পাওয়া গেছে এই মুহূর্তে কার্যসূচী চলি থাকা হয়েছে কোনবর দিক এই মুহূর্তে চলা হয়েছে আর আজির কার্যসূচী কি কি আছে আপনার? ধন্যবাদ। আমার বৃহত্তর গুয়াহাটি কেন্দ্রীয়ভাবে উদযাপন হওয়া নটবোমার যেডাম এফির কার্যসূচী ইয়াত প্রথমতে আমি পতাকা উত্তোলন আর মৈদাম তর্পণ তারপরপ্র আমার পূজার পূজার অর্থ হল উপরিপুরুষসকল আমার জ্ঞাতিবর্গ তথা দেশ সকলে ভালোর বাবে প্রার্থনা করা আর আমি টাই ভাষার টাই মন্ত্রোচ্চারণে টাই ভাষার পণ্ডিতসকলে এই পূজা আগবাই ইয়ার যোগেদি আমার উপরিপুরুষসকলের প্রতি শ্রদ্ধাঞ্জলি ভক্তি তথা দেশের ভালোর বাবে প্রার্থনা করা হয়। পরম্পরাগত সাজপার পরিধান করে নিজকে কিছু আজির দিনটা গৌরবান্বিত ফিল হয়? হয় হয়, আমি গৌরবিত আমি অনুভব করছো কারণ আমার এই সাজপোরাজ ঐতিহ্য আছে আর আমি আজি আজি সুবিধা এটা পাইছো গতি আমি সম্পূর্ণ এই সুবিধাটো লৈছো। আজি প্রথমতে মই গোটেই অসমবাসীক আজি এই পবিত্র দিনটোত মেডাম এফি উপলক্ষে আমার শুভেচ্ছা জানাইছো। আর এনেকে আমি আজি দিনটো উপরিপুরুষসকল ঘুরব পাই মানে আজি দিনটোর কারণে আমি মানে রখি থাকো লগতে সমূহ উপরিপুরুষসকল আমি আজি শ্রদ্ধায় ভরিছো আর শেষত ধন্যবাদ জানাইছো। আর বাকি অন্যান্য সকল বাইদেউ অকমান যদি আমি আহিব পারো এই মুহূর্তে প্রথমে শুভেচ্ছা জানাইছো আপনাদেরকেও। কি কব এই মুহূর্তে কি কথা মনে আছে? কথা মানে কি মই আজিলৈকে নিউজত গৈ পোৱা নাই। তো মেডাম মেফির যেটো আমি পরম্পরাগতভাবে মানে উপরিপুরুষলে যেটো শ্রদ্ধা জ্ঞাপন করো সেটো মানে কি কম আর তাকে এটা আহিছো করবলে নিয়ম নীতি। ধন্যবাদ জানাইছো। আর এইদরে পরম্পরা অক্ষুণ্ণ রাখব লাগবে প্রতিটি জাতি জনগোষ্ঠীর যি ধরনের পরম্পরা সেই পরম্পরা অক্ষুণ্ণ রাখব লাগবে আর তার কারণে সকলে বাট চাই থাকে আর এয়া এই ক্ষণ আর যার যে ক্ষণ যে বিশেষ দিনত বাইরে কি কব এই মুহূর্তে কেন লাগছে আজ এই ধর্মীয় অনুষ্ঠানত এই মুহূর্তে আছে? ভাল লাগছে, এবার মোর প্রথম ইয়াতে ভাল লাগছে। সম্মানিত যে ধর্মীয় যে আহমর সাজপার সেই সাজপার পরিধান করল ধন্যবাদ জানাইছো। এয়াই হয়েছে পরম্পরা আর এইদরে পরম্পরা জিয়াই রাখব লাগবে উত্তর যখন নবপ্রজন্ম আর তারই বাদ চিনাকি করে দিয়ার প্রয়াসে এই মুহূর্তে চুকাফা নগরত দেখব পাওয়া গেছে এয়া কার্যসূচী চলিছে আর এইদরে কিছু সময় অতিক্রম করার লগে নিশ্চিতভাবে ইয়াত লোকর কিছু সমাগম ঘটিছে আর এই বর্ণিল এক সমাহারে এই মুহূর্তে বিরাজ করব ইয়াত চুকাফা নগরত। ইফালে অইল ইন্ডিয়ার উদ্যোগত গুয়াহাটীত সাইকেল র্যালির আয়োজন। সক্ষম সাইক্লোথন নামেরে উলিওয়া হয় এই র্যালি। গুয়াহাটী নেহরু স্টেডিয়ামের সাইকেল র্যালির শুভারম্ভ করা হয়। র্যালিত অংশগ্রহণ করে রাজ্যের ভিন্ন প্রান্তর শতাধিক সাইক্লিস্টে পেট্রোলজাত সামগ্রীর সংরক্ষণের সজাগতার বাবে উলিওয়া হয় এই র্যালি। অনুষ্ঠানত উপস্থিত অইলর শীর্ষ বিষয়া প্রমুখে শরীর চর্চাবিদ মহাদেব ডেকা, জ্যেষ্ঠ সাংবাদিক প্রণয় বরদলৈ। আর
হয়, এইটো এটা এটা ডাঙৰ প্ৰয়াস আজি লোৱা হৈছে। অকল অসমৰ গুৱাহাটীতে নহয়, আজি যোৰহাট, নগাঁও সকলো জেগাতে আমি একে সময়তে চাইকেল ৰেলী আৰম্ভ কৰিছোঁ। কাৰণ দেখা গৈছে যে তেল বা গেছৰ ব্যৱহাৰ যিবোৰ আমাৰ প্ৰকৃতি বিনষ্ট হয় বা যিখিনি পলিউশ্যন হয়, চাইকেলৰ ব্যৱহাৰৰ পৰা সেইটো বহুতখিনি আমি ৰেহাই পাব পাৰিম। আৰু এইটো এটা স্বাস্থ্যৰ কাৰণেও বহুত ভাল, যথেষ্ট ভাল। আচলতে আমি সকলোৱে জানোৱে চাইকেলৰ, এতিয়া আৰু ক'ব নালাগে যে চাইকেল চলালে কি হয়। বিশেষকৈ পেণ্ডেমিকৰ সময়ত আমাক যথেষ্টখিনি শিকালে, কিয় যে অ'পেন এয়াৰ আৰু যিটো ছানলাইট, এইটো কি বস্তু আমাক ভালকৈ শিকালে। আৰু চাইকেলখন এখন এনেকুৱা এটা বস্তু যে আমি অ'পেন এয়াৰত আৰু ছানলাইটৰ তলতে চলাব পাৰোঁ। এনে ষ্টেচনাৰী চাইকেলৰ কথাটো বেলেগ, যিটো জিমত চলায় সেইটো নহয়, যিটো অ'পেন এয়াৰ যিটো চাইকেল চলায় সেই চলালে কি আমাৰ কি মেইনলি তিনিটা জইন, এংকেল, নি আৰু হিপ জইন। আমাৰ বয়সৰ লগে লগে এই জইনকেইটাৰ প্ৰব্লেম সকলো মানুহৰ আহে, কিন্তু আমি যদি চাইকেলখন চলাই থাকোঁ বিশেষকৈ এই তিনিটা জইনটো ভালে থাকিব। আৰু লগত ইয়াৰ লগত ৰিলেটেড যিখিনি এটা মাছেল, মানে কোৱাড্ৰিচেপ বুলি কয়, থাইজৰ মাছেল, থাইজৰ মাছেলটো আমাৰ সুস্থ হ'বলৈ থাকিব। কোভিড-19 মহামাৰীয়ে বৃদ্ধি কৰিলে পৰস্পৰ নিৰ্ভৰশীলতা। কৰোনাৰ বিৰুদ্ধে একত্ৰিত হৈ যুঁজ দিলে সমগ্ৰ দেশে। ভেকচিন প্ৰদানৰ ঘোষণাৰ পাছত পুনৰ প্ৰয়োজন হ'ব সকলোৰে সঁহাৰিৰ। একত্ৰিত শক্তিৰে দেশৰ পৰা আমি নিৰ্মূল কৰিব লাগিব কৰোনা মহামাৰী। এই ক্ষেত্ৰত প্ৰতিটো খোজতে আপোনালোকৰ সহযোগী হ'ব নেটৱৰ্ক 18। সেই উদ্দেশ্যেৰেই নেটৱৰ্ক 18 আৰম্ভ কৰিছে কেম্পেইন সঞ্জীৱনী এ শ্বট অফ লাইফ। সকলো সুৰক্ষিত নহ'লে কোনো সুৰক্ষিত হ'ব নোৱাৰে, এই বিশ্বাসেৰে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে ভেকচিন সুনিশ্চিত কৰাৰ লক্ষ্য নেটৱৰ্ক 18ৰ।